Hello friends, মই সংগীতা আপোনালোক সকলোকে মোৰ চেনেলৰ আন এটি ভিডিঅলৈ স্বাগতম জনাইছো। এইটো এটা পিকনিক ভিডিঅ হয়। এটো মোৰ 2018 মানৰ ভিডিঅ হয়। পিকনিকৰ লোকেশনটো ইমান ধুনীয়া আছিল যে আপোনালোকৰ লগত শেয়াৰ কৰিবলৈ মন গ'ল। আপোনালোকৰ বহুতে এতিয়া পিকনিক প্লেন কৰি আছে বা বহুতে অলৰেডি গৈছে। কোনোবা যদি এতিয়াও যোৱা নাই বিশেষকৈ শিৱসাগৰ হলে এইটো ঠাইত যাব পাৰে। শিৱসাগৰ বহুতে হয়তো গৈছে বা যদি কোনোবা যোৱাও নাই তেন্তে যাব পাৰে দেই। ঠাইটো হৈছে শিৱসাগৰৰ ব্ৰহ্মপুত্ৰৰ পাৰৰ আজানপীৰ দৰগাহৰ ওচৰৰ সৰাগুৰি চাপৰি বুলি কয়। শিৱসাগৰ টাউনৰ পৰা ইয়াৰ ডিষ্টেঞ্চ প্ৰায় 22 কিলোমিটাৰমান হ'ব। ৰাস্তা ভালেই হয়, লোকেশ্যনটো বহুতেই ধুনীয়া ব্ৰহ্মপুত্ৰৰ পাৰত হয়। চাৰিওফালে মুকলি, মাজে মাজে ঝাউবন আছে, ফটো তুলিবলৈ বহুতো ধুনীয়া ধুনীয়া ঠাই আছে। আৰু যদি কাৰোবাৰ সৰু ল'ৰা ছোৱালী আছে নহয়, সৰু ল'ৰা ছোৱালী থাকিলে খেলিবলৈ বহুতো মুকলি ঠাই আছে। আৰু ওচৰতে ৰাস্তাত গৈ থাকোঁতে বহুতো ডাঙৰ ডাঙৰ সৰিয়হৰ পথাৰ আছে, তাত ধুনীয়া ধুনীয়া ফটো উঠিব পাৰিব, ৰীল বনাব পাৰিব। কোনোবাই যদি পিকনিক প্লেন কৰি আছে নহয় তেন্তে এইটো ঠাইত যাব পাৰে দেই। অঁ, ভিডিঅ'টো শেষলৈকে চাব দেই, মই তাত তোলা ফটোবোৰ ভিডিঅ'টোৰ শেষত এডিট কৰি দিছোঁ। তেন্তে ভিডিঅ'টো আৰম্ভ কৰি দিওঁ বলক। পিকনিকত বেলেগ কোনো যোৱা নাছিলে, আমি চাৰিটাই গৈছিলোঁ, ঘৰতে চব বনাই মেলি লৈ গৈছিলোঁ। এইটো ঠাইত আমি কেইবাবাৰো গৈছোঁ, ভাল লাগে। পঞ্চিহঁতেও ভাল পায়, নিচিয়েতো বালি খেলি বহুতেই ভাল পায়। এইবাৰো যাওঁ যাওঁ কৰিয়ে আছে, যদি এইবাৰ যাওঁ আপোনালোককো দেখাম বাৰু। তা খেদি যোৱা নিচি পঞ্চি, ভাল লাগিছেনে? মস্তি নে? কিমান ভাল লাগিছে? হা? কি খেলিছা? কি
kitchen ni. Gabali ghar banwa Papa, pon chamak dulu kena